হাই ফ্ৰেণ্ডছ, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল আৰু মই আজি আপোনালোকক ক'ম কিদৰে হোৱাটছআপত ষ্টিকাৰ পঠাব পাৰি, তাকো নিজৰ ফটোৰ ষ্টিকাৰ পঠাব পাৰি, মানুহক আচৰিত কৰিব পাৰি এনেকুৱা ষ্টিকাৰ পঠাই, লগতে নিজৰ ফ্ৰেণ্ডৰ ষ্টিকাৰ বনাব পাৰি আৰু এইবোৰ ষ্টিকাৰ আপোনালোকে হোৱাটছআপৰ চাটিঙত ইউজ কৰিব পাৰে। চ' ইয়াৰ বাবে কি কৰিব লাগিব, নিজৰ হোৱাটছআপটো প্ৰথমতে আপডেট কৰিব লাগিব। তাৰ কাৰণে আপুনি গুগল প্লে ষ্টোৰত গৈ হোৱাটছআপ মেছেঞ্জাৰ মাৰি দিব। এতিয়া মোৰ অ'পেন আহিছে কাৰণ মই আপডেট অলপ আগত কৰিলোঁ। এতিয়া মই হোৱাটছআপত যাম, মানে মই অ'পেন কৰিম। অ'পেন কৰাৰ পিছত চাওক ইয়াত মোৰ একাউণ্টটো খুলিছে, মানে মোৰ এটা বেলেগ এটা মানে নম্বৰ হোৱাটছআপৰ। চ' তাত মই এতিয়া কি কৰিম, ষ্টিকাৰ পঠাম। দেখিছেনে, ষ্টিকাৰ পঠাই আছোঁ, একদম ধাম ধুম ষ্টিকাৰ। এয়া ষ্টিকাৰ মই চাৰিটা বনাই লৈছোঁ আৰু মই বনাম এইবিলাক ষ্টিকাৰ। চাওক, এইখিনি মই বনাই লৈছোঁ আৰু ষ্টিকাৰ মই পঠাইছোঁ। চ' এই কামটো যথেষ্ট আমেজিং যেন লাগিছে। এতিয়া কেনেকৈ কৰিব লাগে মই আপোনালোকক দেখুৱাম। তাৰ কাৰণে কি কৰিব লাগিব, প্লে ষ্টোৰৰ পৰা ডাউনলোড কৰিব লাগিব এটা এপ্লিকেশ্যন, সেইটো হৈছে বেকগ্ৰাউণ্ড ইৰেজাৰ। বেকগ্ৰাউণ্ড ইৰেজাৰৰ কাৰণে কি কৰিব, আপোনালোকে প্লে ষ্টোৰত যাব আৰু ইয়াত গৈ বেকগ্ৰাউণ্ড ইৰেজাৰ বুলি মাৰি দিব। তাৰপিছত চাওক একদম ইনষ্টল্ড বুলি লিখা আছে, দেখিছেনে, সেইটো আপোনালোকে ইনষ্টল কৰিব। দেখিবলৈ লগতো গম পাইছে, সেইটো ইনষ্টল কৰাৰ পিছত আৰু এটা কাম থাকিব, সেইটো কি গম পাইছেনে, সেইটো হৈছে পাৰ্চনেল ষ্টিকাৰ্ছ ফৰ হোৱাটছআপ। দেখিছে, এইটো ক্লিক কৰিব, এইটো অ'পেন আহিছে, মানে মই ডাউনলোড কৰিলোঁ। আপোনালোকে এইটো ডাউনলোড কৰিব, কৰাৰ পিছত কি কৰিব, যাব লাগিব প্ৰথমতে বেকগ্ৰাউণ্ড ইৰেজাৰত, আৰু বেকগ্ৰাউণ্ড ইৰেজাৰত গৈ আপোনালোকে ফটো লোড কৰিব লাগিব। বিভিন্ন ফটোৰ মাজৰ পৰা মই মোৰ চেলফি এখন বাছি লৈছোঁ, ধৰক এই যাতা ফটো এখন লৈ লৈছোঁ, কিমান আৰু এইখনকে ল'লোঁ। চ' এইখন কি কৰিব, প্ৰথমতে ক্ৰপ কৰিব লাগিব, দেই ক্ৰপ কৰিব, এনেকৈ যিমান পাৰে সিমান ক্ৰপ কৰিব। ক্ৰপ কৰাৰ পাছত ইৰেজ কৰিব লাগিব বেকগ্ৰাউণ্ডবিলাক। এইটো আপুনি গুটিটো এইটো ডাঙৰ কৰি ল'ব পাৰে, গুটিটো ডাঙৰ হ'ল, এইটো এতিয়া কি কৰিব, ইৰেজ কৰিব। চ' ইৰেজ কৰিলে মই এতিয়া অকণ যাতাকে কৈছোঁ, আপোনালোকে সাৱধানে কৰিব। তেতিয়া কি হ'ব, যিটো আপোনালোকে ষ্টিকাৰ বনাব পাৰফেক্ট হ'ব, মানে মানুহবিলাকে ভাল পাব। এতিয়া মই আপোনালোকক বুজাবৰ কাৰণে অলপ ফাষ্ট কৰিছোঁ আৰু, ন' প্ৰব্লেম। বৰে বৰে তে চমি আছে, চটি চটি পাতে হতি ৰেতিহে। এইটো মই কাটি কুটি ষ্টিকাৰ ষ্টাইল কৰি দিলোঁ, কৰাৰ পিছত টান, টানৰ পিছত ছেভ। বেকগ্ৰাউণ্ড ইৰেজাৰত ফটোখন ছেভ কৰাৰ পাছত আপোনালোকে পাৰ্চনেল ষ্টিকাৰ্ছ ফৰ হোৱাটছআপ যিটো এপ ডাউনলোড কৰিছিলে সেইটো উলিয়াই ল'ব। তাৰপাছত আপোনালোকে দেখিছে ষ্টিকাৰখিনি, এই যে ষ্টিকাৰখিনি আছে মোৰ, মই বনোৱা 3 নম্বৰত, সেই ষ্টিকাৰ থকা অপশ্যনটোত মোৰ ৰাইট চিন আহিছে। কিন্তু আপোনালোকে যিহেতু প্ৰথমবাৰ যেতিয়া ইউজ কৰিব তেতিয়া ইয়াত ৰাইট চিন নাথাকি পেলাই ইয়াত এড বুলি থাকিব, যেনেকৈ ওপৰৰ 3টাত এড আছে, সেই এড অপশ্যনটো যদি আপুনি ক্লিক কৰি দিব, দিয়াৰ লগে লগে এই ষ্টিকাৰখিনি আপোনাৰ হোৱাটছআপলৈ নিজে নিজে গুচি যাব। কিন্তু মন কৰিব, প্ৰথম এখন বা দুখন ফটোত এড অপশ্যনটোত ক্লিক কৰিলে কাম নিদিব, মিনিমাম 3খন ফটো লাগিব ষ্টিকাৰ বনোৱা। 3খন ফটো ষ্টিকাৰ বনোৱাৰ পাছত আপোনালোকে যেতিয়া এড অপশ্যন ক্লিক কৰিব তেতিয়া সেই ষ্টিকাৰখিনি হোৱাটছআপলৈ গুচি যাব। তাৰপাছত আপুনি হোৱাটছআপত যেতিয়া চাটিং কৰিব, মেছেজ দিব, সেই ষ্টিকাৰখিনি তাত বিচাৰি পাব। কেৱল মন কৰিব যে প্ৰথমতে আপোনালোকে 3টা ষ্টিকাৰ বনাবই লাগিব, তাৰপাছত আপোনালোকে যেতিয়া যি মন যায় বনালেই নিজে নিজে তালৈ বাইপাছ হৈ যাব। বুজি পালে নিশ্চয়, আৰু বুজি পাব নিজে যেতিয়া এপ্লাই কৰিব কামখিনি, কাৰণ আপোনালোক সকলো বহুত স্মাৰ্ট পিপুল হয়। চ' আমি এতিয়া ইয়াৰ পৰা আঁতৰিলোঁ, আমি এতিয়া ডাইৰেক্ট হোৱাটছআপত যাম। হোৱাটছআপত গ'লোঁ, যোৱাৰ পাছত এয়া চাওক কি কৰিব, চাওক স্মাইলিটো ক্লিক কৰিব,
স্মাইলটো ক্লিক কৰাৰ পিছত তলত দেখিছেনে হাঁহি আছে পোৱালি এটাই, তাৰপিছত জি আই এফ আছে, তাৰপাছত ছাইডত নীলাকৈ এটা অপশ্যন দেখিছেনে, সেই নীলাকৈ থকা অপশ্যনটোত যেতিয়া ক্লিক কৰিব, এইটো স্মাইলি ক্লিক কৰিলে এইখিনি আহিছে, এইটো জি এফত ক্লিক কৰিলে জি এফ আহিছে, তাৰপিছত যিটো অপশ্যন আহিছে তাত ক্লিক কৰাৰ পিছত ষ্টিকাৰবোৰ আহি যাব। চ' ষ্টিকাৰবিলাক আপোনালোকে মাৰি যাওক তবলা বজোৱা দি। চ' এইটোৱে কথা, গতিকে আপোনালোকে এইটো এপ্লাই কৰি চাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। মোৰ চেনেলত বিভিন্ন এণ্টাৰটেইনিং ভিডিঅ' আৰু বিভিন্ন ধৰণৰ ভিডিঅ' দিয়া হয় আৰু তাৰ মাজে মাজে টেকনিকেল ভিডিঅ' দিওঁ। সপ্তাহত অন্ততঃ এটা টেকনিকেল ভিডিঅ' মই দিবলৈ চেষ্টা কৰোঁ। চ' ফ্ৰেণ্ডছ, ভাল পালে ভিডিঅ'টো লাইক কৰিব আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু কাষৰ ঘণ্টাটো ক্লিক কৰি দিব। টাং টাং টাং।